সকলোকে নমস্কাৰ কি খবৰ আপোনালোকৰ আশা কৰো সকলোৰে ভালেই আজি মই এগ চাওমিন বনাইছো গধূলি হলে আমাৰ বহুত কিবা কিবি খাব মন যায় যদি আপোনালোকে চাওমিন বনাব জানে তেন্তে বাহিৰত নুজুৱাকৈ ঘৰতে বনাব পাৰে আহক এতিয়া চাও কেনেকৈ বনালো তাৰ বাবে সৰহকৈ পানী গৰম হ'ব দিলো এইটো এটা সময় যত আপুনি নিমখ সৰহকৈ দিব পাৰে যাতে নুডলছবোৰত নিমখ সোমাই যায় পাছত আপুনি নিমখ দিলেও নুডলছত কিন্তু সোমাই নপৰে সেইবাবে এতিয়া অকনমান নিমখ সৰহকৈ দিব এতিয়া নুডলছখিনিও যোগ কৰিলো পানী উতলি আহিল আৰু বইল হৈছে নে নাই জানিবৰ বাবে এইদৰে আঙুলিৰে ছিঙিব চেষ্টা কৰিব যদি ইজিলি ছিঙি যায় তাৰ মানে বইল হৈ গৈছে খুব বেছি বইল নকৰিব নহলে খাবলৈ বেয়া হয় আৰু এতিয়া পানীৰ পৰা এটা বাস্কেটত উঠাই ৰাখিছো একদম ঠাণ্ডা পানীয়ে ধুই ল'ব যাতে ষ্টাৰ্চবোৰ গুচি যায় অলপ ৰিফাইন দি মিক্স কৰি থব তেতিয়া নুডলছবোৰ ইডালৰ পৰা সিডাল লাগি নাথাকে কেৰাহীত অকনমান ৰিফাইন দিছো মই দুটা কণী লৈছো ফেটি লম আৰু এতিয়া এগ ভুৰ্জি বনাই সেপাৰেট কৰি থৈ দিম এতিয়া অকনমান সৰহকৈ ৰিফাইন দি পাঁচ ফুটামান নহৰু লৈছো আৰু সৰু সৰুকৈ কাটি তেলত যোগ কৰিছো ইয়াত বন্ধাকবি গাজৰ পিয়াজ এইকেইটা লৈছো আপোনালোকে যদি আৰু বেলেগ সবজি ভাল পায় ল'ব পাৰে গোটেইখিনি সবজি তেলত যোগ কৰিছো সবজিখিনি একেলগে দিব অলপ ভাজি ল'ব আৰু অকনমান নিমখো যোগ কৰিছো লগতে হাফ টিস্পুন জালুকৰ গুড়ি এয়া ডাৰ্ক সয়া সস এক চামুচ ঢালোতে 2 চামুচে পৰিল আৰু এক চামুচ দিছো টোটাল 3 চামুচ দিলো ডাঙৰ চামুচ হলে 2 চামুচ দিলেই হল আৰু আপোনালোকে কিমান নুডলছ বনাইছে সেইমতে দিব টমেটো কেচাপো এক চামুচ জুখত এড কৰিছো 20-30 সেকেন্ড মান ভাজি লম এতিয়া নুডলছখিনি যোগ কৰি দিম এই গুটেই প্ৰসেসটো হাই ফ্লেমত বনাব যেহেতু ৰেষ্টুৰেন্টত হাই ফ্লেমত বনাই তেওঁলোকৰ জুইটো বহুত বেছি থাকে তো আমিও ঘৰত সেই হাই ফ্লেমতে বনাব লাগিব আপোনালোকে কম জুই দি খুব ভাজি থাকিলে নহব হাই ফ্লেমত দি কামবোৰ পটাপট কৰিব লাগিব আৰু এতিয়া যিদৰে সুবিধা হয় নুডলছবোৰ মিক্স কৰি ল'ব ভাজি থোৱা এগ ভুৰ্জিখিনিও যোগ কৰিম মই খুব কম সামগ্ৰীত বনাইছো যাতে সকলোৰে ঘৰত বস্তুবোৰ পোৱা যায় এইদৰে বনালেও ৰেষ্টুৰেন্টৰ দৰে টেষ্ট হয় বাহিৰত খোৱা অসুবিধা হলে ঘৰত চাও আনি থলে হল মাজে সময়ে বনাব পাৰিব
এতিয়া গেছটো অফ কৰিলোঁ। অলপ কেঁচা বন্ধাকবি আৰু পিঁয়াজ যোগ কৰিছোঁ। এনেকৈ দি দিলে টেষ্টটো কিবা এটা ভাল লাগে। চাওমিন ৰেডি। এতিয়া গধূলিৰ জুতি ল'বহে লাগে। আপোনালোকেও বনাব আৰু মোক টেষ্টটো জনাব। যদি ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব।